নমস্কাৰ দৰ্শকসকল, মই নবীন বুৰাগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আমি আজিৰ ভিডিঅ'টোত ইতিহাসৰ কিছু দীঘলীয়া কথা আমি আপোনালোকক দেখুৱাব খোজা নাই বা ক'ব খোজা নাই। আমি আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাব খুজিছোঁ ঐতিহাসিক হাৰমতি গড়টোৰ কিছু ড্ৰোন কেমেৰাৰ ফুটেজ। এই যিটো ঐতিহাসিক হাৰমতি গড়, এই হাৰমতি গড়টো দিহিঙীয়া ৰজাই নিৰ্মাণ কৰিছিল বা দিহিঙীয়া ৰজাৰ দিনত বন্ধোৱা হৈছিল। আৰু এই ঐতিহাসিক গড়টোৰ ড্ৰোন ফুটেজ আমি আমাৰ আজিৰ এই ভিডিঅ'টোত আমি ৰাখি থ'ব খুজিছোঁ, সংৰক্ষণ কৰিব খুজিছোঁ উত্তৰ প্ৰজন্মৰ কাৰণে। ইয়াৰ কাৰণ হৈছে অদূৰ ভৱিষ্যতে এই গড়টো পকীকৰণ হ'ব আৰু পকীকৰণ হ'লে ইয়াৰ পূৰ্বৰ যিটো ৰূপ সেই ৰূপটো নাথাকিব। আমি সেই ৰূপটো আজি ভিডিঅ'টোত ৰাখি থ'ব খুজিছোঁ আৰু এই গড়টোৰ বিষয়ে সামান্য কিছু আমি ঐতিহাসিক কথাও কৈ যাব খুজিছোঁ। পোনপ্ৰথমে আমি আপোনালোকক জনাব খুজিছোঁ যে শিৱসাগৰ জিলাৰ কোঁৱৰপুৰ মৌজাত থকা এই ঐতিহাসিক হাৰমতি গড়টো নকটানি, কৈজান আৰু চিতলীয়া পথাৰৰ কাষেৰে পাণবেচাৰ দিল্লী পৰ্যন্ত যাতায়াতৰ মাধ্যম হৈ আছে। পূৰ্বতে এই গড়টো গৌৰীসাগৰৰ পৰা অফলা পৰ্যন্ত আছিল। দিল্লীহৰ পৰা অফলালৈ এই গড়টোৰ অংশ বৰ্তমান বিলুপ্ত। তুৰ্বকে অসম আক্ৰমণ কৰোঁতে স্বৰ্গদেউ চুহুংমুং বা দিহিঙীয়া ৰজাই তুৰ্বকক গৌৰীসাগৰৰ পৰা দিখৌ পাৰ কৰি খেদি দিয়াত বাধ্য হৈ তুৰ্বকে স্বৰ্গদেউৰ লগত মিত্ৰতাৰ প্ৰস্তাৱ আগবঢ়াইছিল। মিত্ৰতাৰ প্ৰস্তাৱ মৰ্মে তুৰ্বকৰ জীয়ৰী খানবিবি হাৰমতিক স্বৰ্গদেউলৈ বৰগোহাঁই ডাঙৰীয়াৰ হাতে ঘোঁৰাহাট, ফৰিদাবাদ আৰু 11 সেন্দুৰী নামৰ 3খন ৰাজ্য যৌতুকসহ বিয়া দিয়ে। গৌড়ৰ চুলতানৰ জীয়ৰী স্বৰ্গদেউ ৰাণী হাৰমতিৰ স্মৃতি ৰক্ষাৰ্থে স্বৰ্গদেৱে এই গড়টো বন্ধুৱাইছিল। এতিয়া আহক আমি হাৰমতি গড়টোৰ এই দৃষ্টিনন্দন ড্ৰোন ফুটেজখিনি বা ড্ৰোন কেমেৰাৰ এই চিত্ৰখিনি কিছু উপভোগ কৰোঁ। দৰ্শকসকল, আমি আজি হাৰমতি গড়টোৰ বিষয়ে সামান্য ইতিহাস আৰু ইয়াৰ যি ড্ৰোন ফুটেজ আপোনালোকক আমি দেখুৱাবলৈ যত্ন কৰিলোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা বা এই ফুটেজৰ পৰা উপকৃত হৈছে বা আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব। আৰু আপুনি যদি আমাৰ চেনেলটোত নতুন তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু বুৰঞ্জীৰ বিভিন্ন বিষয় আপোনালোকৰ যদি জানিবলৈ ইচ্ছা হয় তেন্তে আমাক কমেণ্ট কৰি জনাব। আমি আপোনালোকৰ জিজ্ঞাসা নিৰসন কৰিবলৈ যৎপৰোনাস্তি চেষ্টা কৰিম। আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।